লগ করে আর তেও এটা বর্ণনা করে যে তেওর শাহু আর হাজবেন্ড মিসিং হয়ে আছে যা আগস্ট মাহর পরাই আর এটিালেক নুনমাটি পুলিশে একো করা নাই সেইদিনাখনই যুক্ত অ্যাবডাকশন কেসর কমপ্লেইনেন্ট তেখে দে নির্মাল্য দে তেখেতে সিআইডি অফিসত যায় আর সিআইডি অফিসত গই যুক্ত এজাহার দিছে সেই এজাহারখনের উপর ঠিকমতে ইনভেস্টিগেশন হওয়া নাই বলে ডিআইজি সিআইডি শ্রীমতী ইন্দ্রাণী বৰুৱাক লগ করে সিআইডি অফিসর পৰা এই কেসটো সাবলৈ আমাক জনোৱা হয় আর তারপর আমার গুৱাহাটী পুলিশত এই কেসটো রিভিউ করা হয় আর একটা স্পেশাল টিম বনোৱা হয় যে টিম হেড করেছিলে আমার সেন্ট্রেল ডিস্ট্রিক্টর এডিশনেল ডিসিপি কল্যাণ পাঠকে এই কেস মেন মিসিং রিপোর্ট আর যুক্ত অ্যাবডাকশন কেস এই দুইটার রিভিউ যেটা আমার স্পেশাল টিমে করলে তেতিয়া দেখা গল যে তাত কিছু কিছু ইনকনসিস্টেন্সি আছে আর অলপ সন্দেহ করবলিয়া থল আছে সেইমতে দুইটা কেসরে মেন মিসিং কেসর যিজন ইনফরমেন্ট বন্দনা কলিতা আর যুক্ত অ্যাবডাকশন কেসর কমপ্লেইনেন্ট নির্মাল্য দে দুইজনকে পুনর্বার এক্সামাইন করা হল আমার স্পেশাল টিমে যেতিয়া বন্দনা কলিতাক ফার্ডার এক্সামাইন করলে কোয়েশন করলে তেতিয়া তেওঁৰ ভার্সনত কিছু কিছু ইনকনসিস্টেন্সি দেখা গল আর থোরো ইন্টারোগেশন দুদিনিয়া ইন্টারোগেশনের অন্তত বন্দনা কলিতাই স্বীকার করবলে বাধ্য হল যে এটা অপরাধ হয়েছে আর তেওঁ বিভিন্ন ভার্সন দিছিলে প্রথমে এটা ভার্সন কৈছে তারপর কোনোবাই হত্যা করা বলে কৈছে তারপর তেওঁ কলে যে হাজবেন্ডে তেওঁ শাহুয়াইক মারিলে আর তেওঁ খঙৰ ভমকত হাজবেন্ডক মারি দিলে এনেকুৱা বিভিন্ন ভার্সন কৈছে কিন্তু পুলিশের সাস্টেইন ইন্টারোগেশনত শেষত তেওঁ আসল কথাটো স্বীকার করবলৈ বাধ্য হল যে তেওঁ বন্দনা কলিতা যার বয়স 32 বছরমান হব আর তেওঁ জিম ইনস্ট্রাক্টর হিসাবে কাম করে তেওঁ জিম ইনস্ট্রাক্টর হিসাবে কাম করে এটা গুৱাহাটীৰ জিমত বর্তমান মাসল পাম্প জিম বন্দা এরিয়াত তেওঁ জিম ইনস্ট্রাক্টর হিসাবে কাম করে তেওঁ দুজন সহযোগী এই অপরাধটি করার ধন্তি ডেকা যি এজন টুরিস্ট ক্যাব ড্রাইভার হিসাবে কাম করে আর এজন অরূপ ডেকা যি শাক পাচলির ভেন্ডার দোকান দিয়ে আমার খানাপাড়া এরিয়াত এই দুজনের লগত মিলি তেওঁ শাহুয়াই আর তেওঁ হাজবেন্ডক হত্যা করেছে আর হত্যা করে দুইজনেরে বডি পার্টস পিস পিস করে কাটি পলিথিনত ভরাই মেঘালয়ের এরিয়াত পেলাই দিছে এটা আমি যেটা ইন্টারোগেট করলো ইন্টারোগেট করার পিছত দেখা গল যে যুক্ত ঘটনা বর্তমান পোহরলে আহিছে যে 26 জুলাইর দিনা যা বছর 2022 26 জুলাইর দিনা শঙ্করী দে তেও থাকে সানমারিত সানমারিত তেও যত থাকে সেইটো ঘরত তেও অরূপ ডেকার লগত যায় সন্ধিয়া সময়ত আর প্রথমে অরূপ ডেকা আর বন্দনা কলিতা শাহুয়েকর ঘরত সোমায় এটা গারুড়ে শাহুয়েকক উশাহ নিশাহ বন্ধ করে আর তেও যেতিয়া অচেতন হয়ে যায় তারপিছত তলত বেলনা মারি এডাল দি এখন দায়ে তেওঁর মূৰটো শৰীৰৰ পৰা বিচ্ছেদ করে তারপিছত গোটেই বডিটো তিনিটা পার্ট করা বুলি তেওঁ বর্তমান স্বীকার করেছে সেই সময়ত যিজন ধন্তি ডেকা ঘৰৰ বাহিৰত আছিলে ধন্তি ডেকাক পলিথিনৰ বেগ আনিব কয় পলিথিনৰ বেগ ধন্তি ডেকাই লৈ আনে আর এই বডি পার্টসখিনি পলিথিনৰ বেগত ভৰাই কম্বলেৰে মেৰিয়াই সেই ধন্তি ডেকাৰ এখন হুন্দাই এক্সেণ্ট গাড়ী আছে সেই গাড়ীত সেইদিনাখন ৰাতিৰ পুৱাৰ ভাগলৈ সেই ৰাতি হুন্দাই এক্সেণ্টেৰে তিনিওজন ইয়াৰ পৰা মেঘালয়লৈ ৰাওনা হয় মানে 27 জুলাইৰ ৰাতিপুৱা আৰ্লি মৰ্ণিং তেওঁ মেঘালয়লৈ ৰাওনা হয় আৰু ৰাওনা হৈ যিটো আমাৰ চেৰাপুঞ্জী
road আছে শিলংৰ পৰা সেই সেরাপুঞ্জি ৰোডৰ এটা জায়গা ডক হাউইত ওপৰৰ পৰা তললৈ এই বডি পার্টস খিনি পেলাই দিয়ে আৰু তাৰ পিছত আৰু এটা জায়গাত গৈ যিখন ডাৰে বডি পার্টস হি কাটিছিলে হৰিটো বিচ্ছেদ কৰিছিলে সেই ডাওখন আৰু খাহুৱেকৰ যেটো মূৰটো আৰু বেলনাডাল আৰু বেলেগ এটা জায়গাত পেলাই দিয়ে বুলি স্বীকাৰ কৰিছে তাৰ পিছত 17 আগষ্টৰ দিনা 17 আগষ্টৰ দিনা জি ধন্তি জি অমৰজ্যোতি দে বন্দনা কলিতাৰ হাজবেন্ড তেওঁ নাৰিংগীৰ তেওঁলোকৰ যেটো ঘৰ নাৰিংগীৰ ঘৰত থাকোতে তাতে ধন্তি ডেকা আৰু অৰূপ ডেকাৰ সহযোগত এডাল ৰডেৰে অমৰজ্যোতি দেৰ মূৰত মাৰে আৰু তেওঁ যেতিয়া অচেতন হৈ যায় তাৰ পিছত তেওঁৰ শৰীৰটো 5টা টুকুৰা কৰে আৰু সেইদিনাখন ৰাতি এই ঘটনাটো হোৱাৰ পিছত 18 আগষ্টৰ আৰ্লি মৰ্ণিং খুব পুৱাতে আগৰ দৰে পলিথিনৰ বেগত বডি পাৰ্টছখিনি ভৰাই তেওঁলোকে হুণ্ডাই এক্সেণ্ট গাড়ী যি ধন্তি ডেকাৰ ইয়াৰ পৰা লৈ যায় আৰু এইবাৰ ডাউকিৰ যিটো ৰাস্তা সেই ডাউকিৰ ৰাস্তাত সেইখিনি এটা ডক হাউৱেত পেলাই দিয়ে এই ঘটনাটো যেতিয়া আমাৰ পুলিচৰ তদন্তত পোহৰলৈ আহিলে তেতিয়া ধন্তি ডেকাক আমাৰ গুৱাহাটী পুলিচে তিনিচুকীয়া আৰক্ষীৰ সহযোগত তিনিচুকীয়াত গ্ৰেপ্তাৰ কৰে আৰু তেওঁক গুৱাহাটীলৈ লৈ অনা হয় যিজন অৰূপ ডেকা তেওঁক গুৱাহাটীৰ খানাপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় আৰু বন্দনা কলিতা যি আগৰ পৰাই আমাৰ পুলিচৰ জিম্মাত আছিলে তেওঁলোকক লৈ মেঘালয়লৈ ৰাওনা হয় আমাৰ স্পেচিয়েল টীম আৰু মেঘালয়ৰ পুলিচৰ সহযোগত যথেষ্ট সহায় আমি পাইছোঁ সঁহাৰি পাইছোঁ মেঘালয় পুলিচৰ সহযোগত যোৱাকালি যিটো জেগাত শাহুৱেকৰ বডি পাৰ্টছ পেলাইছোঁ বুলি কৈছিলে তিনিওজন অভিযুক্তই সেইখিনিত আমি বিচাৰ খোচাৰ কৰাত অত্যন্ত দুৰ্গম অঞ্চল তাত বিচাৰ খোচাৰ কৰাত আমি কিছু বডি পাৰ্টছ যোৱাকালি ৰিকভাৰী কৰিবলৈ সক্ষম হৈছোঁ আজি বাকী দুজন অভিযুক্ত যি অৰূপ ডেকা আৰু ধন্তি ডেকাক গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰা হৈছে আৰু ইয়াৰ পিছত যি আমাৰ আনজন ভিক্টিম যি অমৰজ্যোতি দে তেওঁৰ বডি পাৰ্টছ য'ত পেলাইছোঁ বুলি তিনিওজন অভিযুক্তই কৈছে সেইখিনি বডি পাৰ্টছ উদ্ধাৰ কৰিবৰ কাৰণে আমি আকৌ অভিযান অব্যাহত ৰাখিম এতিয়া ঘটনাৰ মটিভটো কি হ'ব পাৰে যিটো এতিয়ালৈকে তদন্তত দেখা গৈছে যে 12 বছৰমান আগতে বন্দনা কলিতা আৰু অমৰজ্যোতি দেৰ বিবাহ হৈছিলে আৰু দুইখন ঘৰৰে বন্দনা কলিতাৰ ঘৰ আৰু অমৰজ্যোতি দেৰ ঘৰ দুইখন ঘৰৰে অমতত এই বিবাহ হৈছিলে পিছত শাহুৱাই শংকৰী দে দুয়োজনকে গ্ৰহণ কৰে অমৰজ্যোতি দেৰ যিটো আমি বিচাৰ খোচাৰ কৰি গম পাইছোঁ তেওঁৰ লাইফষ্টাইলটো অলপ বেলেগ ধৰণৰ আছিলে তেওঁ বিশেষ কোনো প্ৰডাক্টিভ এমপ্লয়মেণ্টত নাছিলে আৰু ৰিপৰ্টেডলি তেওঁ কিছু এডিক্টিভ ছাবষ্টেঞ্চো লয় বুলি আমাৰ তদন্তত ওলাইছে আৰু তেওঁৰ বন্ধু বহুত বেছি আছিলে আৰু সেই বন্ধু বিশেষকৈ মহিলা বন্ধু বেছি আছিলে আৰু এনেকুৱা বিভিন্ন কথাতে হাজবেণ্ড ৱাইফৰ মাজৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো অলপ বেয়াৰ ফাললৈ যায় বন্দনা কলিতাই জিম ইনষ্ট্ৰাক্টৰৰ ট্ৰেইনিং লৈছিলে আৰু জিম ইনষ্ট্ৰাক্টৰৰ ট্ৰেইনিং লওঁতে শাহুৱেকে তেওঁক যথেষ্ট ছাপৰ্টো কৰিছিলে কিন্তু পিছত সেই ছাপৰ্টটো লাহে লাহে নাইকিয়া হয় এইখিনি বন্দনা কলিতাৰ আমি ভাৰ্চন কৈ আছোঁ বন্দনা কলিতাৰ খুব ক্লজ ফ্ৰেণ্ডছ এই ধন্তি ডেকা আৰু অৰূপ ডেকা এদিন বন্দনা কলিতাই এটা প্লেন কৰে যে তেওঁৰ হাজবেণ্ড আৰু তেওঁৰ শাহুৱেকৰ পৰা যাতে তেওঁ পৰিত্ৰাণ পায় আৰু হয় সম্পত্তিৰ লোভো হ'ব পাৰে বা বেলেগ কিবা অত্যাচাৰো হ'ব পাৰে সিমানখিনি এতিয়ালৈকে আমাৰ তদন্তত অহা নাই
তেওলোকে প্ল্যান করা মতে শেষত 26 জুলাই যোৱা বছৰ 26 জুলাই দিনা হাহুয়েকক হত্যা কৰি কৈৰৰ বিভিন্ন অঙ্গ প্ৰত্যঙ্গ মেঘালয়ত ডিসপোজ কৰে আৰু 17 আগষ্টৰ দিনা তেওঁ হাজবেণ্ড অমৰজ্যোতি ডেকাক হত্যা কৰি কৈৰৰ অঙ্গ প্ৰত্যঙ্গ মেঘালয়ত পেলাই দিয়ে তিনিজন অভিযুক্ত বৰ্তমান আমাৰ গুৱাহাটী পুলিচৰ জিম্মাত আছে আৰু এতিয়ালৈকে আমি বডি পার্টস হাহুয়েকৰ ৰিকভাৰি কৰিব পাৰিছো আমি তেওঁৰ যি পতি হাজবেণ্ডৰ এতিয়ালৈকে বডি পার্টস ৰিকভাৰি আমি কৰিব পৰা নাই সেইটো আমাৰ অভিযান অব্যাহত থাকিব ইয়াৰ বাদেও বন্দনা কলিতা আৰু ভন্তি ডেকাৰ মোবাইল ফোন আমি জব্দ কৰিছো যিখন গাড়ী ইউজ কৰি হুণ্ডাই এক্সেণ্ট ইউজ কৰি এই বডি পার্টসখিনি পেলোৱা হৈছিলে তথ্য প্রমাণ নাইকিয়া কৰিবলৈ সেই গাড়িখন তিনিচুকীয়া আৰক্ষীৰ সহায়ত আমি জব্দ কৰিছো আৰু বৰ্তমান তিনিচুকীয়া আৰক্ষীৰ লগত আছে আমি আমাৰ কেছ সংক্ৰান্তত অতি সোনকালে গাড়িখন আমি ইয়ালৈ আনিম শংকৰী দে আৰু অমৰজ্যোতি দে যি দুজন ভিক্টিম তেওঁলোকৰ এ টি এম কাৰ্ডকেইখন বৰ্তমান আমাৰ যিটো স্পেচিয়েল টীম সেই স্পেচিয়েল টীমে তদন্তৰ খাতিৰত জব্দ কৰিছে আৰু যি ব্লেংকেট আৰু কাপোৰ কানি আছিলে হাহুৱেকৰ যিখিনি আমি পাইছোঁ বডি পাৰ্টছৰ লগত সেইখিনি বৰ্তমান জব্দ কৰিছোঁ এতিয়াও যথেষ্ট তদন্ত আগবঢ়াবলৈ আমাৰ বাকী আছে বাকী যিখিনি তদন্ত সেইখিনি আমি আগবঢ়াই নিম কেইবাটাও মটিভ থাকিব পাৰে গতিকে আমি এতিয়ালৈকে আমি স্থিৰ সিদ্ধান্তত উপনীত হোৱা নাই যে কি মটিভৰ কাৰণে এই হত্যাকাণ্ডটো সংঘটিত হ'ল তেখেতৰ সম্পদ শংকৰীদেৰ যিখিনি পৰিয়ালৰ সম্পত্তি আমাৰ ফ্লেটৰ কিছু ইনফৰ্মেশ্যন আমি পাইছোঁ আৰু তেওঁলোকে যথেষ্ট ভাড়াও পাইছিলে বুলি আমাৰ তদন্তত বৰ্তমান আহিছে অমৰ ডেকা অমৰজ্যোতি দে আৰু শংকৰী দেৰ মাজতো সম্পৰ্ক ইমান ভাল নাছিলে কাৰণ অমৰজ্যোতি দেৰ যিটো লাইফষ্টাইল সেইটো অলপ বহেমিয়ান লাইফষ্টাইল যেন আমাৰ তদন্তত ওলাইছে আৰু মাকৰ লগতো তেওঁ সম্পৰ্ক ভাল নাছিলে বুলি ওলাইছে আৰু সেইকাৰণেই মাক আগতে যদিও একেলগে আছিলে মাক নিজৰ পুত্ৰৰ লগৰ পৰা আঁতৰি আহি তেওঁ চানমাৰি থকা ঘৰটোত আছিলে বুলি আমাৰ তদন্তত এতিয়ালৈকে ওলাইছে এজন এজনকে সুধিব নেকি আমাৰ তদন্তত তেনেকুৱা কোনো ফ্ৰিজত ৰখাৰ কথা ওলোৱা নাই যিদিনাখন ঘটনা সংঘটিত হৈছে 26 জুলাইৰ দিনাৰ সন্ধিয়া আৰু 27 জুলাইৰ দিনা আৰ্লি মৰ্ণিং বডি ডিছপ'জ কৰা হৈছে চিমিলাৰলি 17 আগষ্টৰ যিটো হত্যাকাণ্ড সংঘটিত হৈছে 18 আগষ্টৰ দিনা খুব শেষ পুৱাতে বডি ইয়াৰ পৰা লৈ গৈ মেঘালয়ত ডিছপ'জ কৰা বুলি আমাৰ তদন্তত ওলাইছে